নমস্কাৰ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অসম বাৰ্তা চেনেলৰ অন্য এটা ভিডিঅলৈ। প্ৰিয় দৰ্শক, সৌহিদিনা হিয়া ঢাকুৰি কন্দা ল'ৰাটো মাধৱ বৰা জুবিনক পাগলৰ দৰে ভাল পাইছিল আৰু সৌহিদিনা হিয়া ঢাকুৰি কান্দিছিল এটা অনুষ্ঠান কৰিবলৈ যাওঁতে, আৰু তাতে অনুষ্ঠান নকৰোঁ বুলি কৈছিল। এই কথা আপোনালোক সকলোৱে এতিয়া জানিছেই। কিন্তু কেৱল মাধৱেই নহয়, মাধৱৰ মাকো কান্দিছে। মাধৱৰ মাকেও জুবিনদাৰ এই কথাত বেয়া পাই কান্দিছে, আৰু মাধৱক যিসকলে ভাল পাইছিলে সেইসকলে বোলে এতিয়া বেয়া পোৱা হৈছে। আৰু মাধৱে আৰু এনেদৰে কেতিয়াও জুবিনদাৰ মিমিক্ৰি কৰি অনুষ্ঠান নকৰে। মাধৱে মাধৱ হিচাপে নিজকে পৰিচয় দিবলৈ চেষ্টা কৰিব আৰু মাধৱে বোলে গান শিকিব। আৰু মাধৱৰ ইচ্ছা আছিল জুবিনদাক লগ পালে এখন গীটাৰ খোজা। সেই সপোনটো বাৰু মাধৱৰ পূৰণ হ'বনে? মাধৱে কৈছে যে মাধৱে স্কুলৰ পৰা আহি টমটম চলায়, স্কুলৰ পৰা আহি টমটম চলাই নিজৰ ঘৰখন চলোৱাৰ লগতে নিজৰ পঢ়াৰ খৰচ ওলায়। মাধৱ কেৱল জুবিন গাৰ্গৰ লগতে ব্যস্ত নাথাকে, কিন্তু জুবিনদাক পাগলৰ দৰে ভাল পায়, এতিয়াও ভাল পায়। জুবিনদাক লগ পালে গীটাৰ এখন খোজাৰ কথা আছিল, কিন্তু জুবিনদাই যিধৰণে ক'লে এতিয়া আৰু মাধৱৰ হয়তো মন নাই জুবিনক গীটাৰ এখন খুজিবলৈ। মাধৱৰ লগতে মাধৱৰ মাকো কান্দি উঠিল, কাৰণ মাকে সেই নিউজটো চাইছে। মাধৱৰ মুখেৰে শুনক মাধৱে এটা নিউজ চেনেলৰ নিউজ লাইভৰ সাক্ষাৎকাৰত কি ক'লে। জুবিনদাই যদি এনেকৈ কৈ দিলে আৰু ভাল নালাগে, পাগল বুলি ক'লে আৰু চবেই বেয়াও পাইছে। এইটো যিখিনিয়ে ভাল পাইছিলে এতিয়া বেয়া পোৱা হ'ল। মায়েও চাইছিলে নিউজ লাইভটো, মাও কান্দিছে আৰু মইতো পূৰা কান্দিছোঁ বাৰু। আৰু মেইন কথা, মই কণ্টিনিউ জুবিনদাক ভাবি নাথাকোঁ মেইন কথা। আৰু 2 বজাত স্কুলৰ পৰা আহি মই টমটম চলাওঁ, কেতিয়াবা মানুহ পাওঁ কেতিয়াবা নাপাওঁ, তেনেকৈ মোৰ পঢ়া খৰচটো ওলায়। ঘৰৰ অসুবিধা আৰু দাদাই কৈ দিব বুলি তেনেকৈ ভবা নাছিলোঁ মই জুবিনদাই, আৰু পাগল বুলি কৈ দিব বুলিতো মই ভবাই নাছিলোঁ। মই ভাবিছিলোঁ দাদাই ক'ব আৰু ধুনীয়াকৈ পঢ় আৰু ভাল কাম কৰ, গান চান শিক, আৰু মোৰ কোৱাতকৈ মোৰো কৰ আৰু বেলেগৰো কৰ, চেষ্টা কৰি যা, মই তেনেকৈ ভাবিছিলোঁ। এতিয়া পাগল বুলি কৈ দিলেতো নিজকেই পেলাইলে আৰু। ভাবিছোঁ জুবিনদাক লগ পালে গীটাৰ এখন খুজিম দাদাক, মইতো ভাবিছিলোঁ। এতিয়া পাগল বুলি কৈ দিলে কি কৰিব যাম, গান গালেও মই জুবিন গান নহওঁ, গানটো মই মাধৱেই, কিন্তু মাধৱ বৰা হ'লেহে চিনি পাব। জুনিয়ৰ জুবিনটো কি, এইটো শব্দটো